নতুন বছৰৰ প্ৰথম দিনটোতে ইছৰোৰ এটা নতুন মিশন 2023 বৰ্ষটো ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠান ইছৰোৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ বছৰ আছিল য'ত সুদূৰ চন্দ্ৰত পোন প্ৰথমবাৰৰ বাবে দক্ষিণ মেৰুত ইছৰোৱে যান অৱতৰণ কৰিবলৈ সক্ষম হৈছিল চন্দ্ৰযান তৃতীয়ৰ সফলতাক লৈ বিশ্বৰ বিভিন্ন মহলত বিভিন্ন ধৰণে আচলতে প্ৰশংসা বুটলিছিল ইছৰোৰ বিজ্ঞানীয়ে কিন্তু এতিয়া 2024ৰ আৰম্ভণিতে ইছৰো হাজু হৈছে নতুন মিছন লৈ আৰু এই নতুন মিছন হৈছে PSLV-C58 এক্সপ'ছেট চন্দ্ৰযান তৃতীয়ৰ ব্যাপক সফলতা আৰু তাৰ পিছত আদিত্য L1 নিজৰ গন্তব্যস্থলী অভিমুখে একেবাৰে চমু একেবাৰে কাষ চাপিছে আৰু মাত্ৰ হয়তো কেইটামান দিন আদিত্য L1 সেই বিশেষ বিন্দু L1 পইণ্টত গৈ উপনীত হ'বহি মাত্ৰ হয়তো কেইটামান দিনৰ অপেক্ষা 2024ৰ আৰম্ভণিতে সেই ভাল খবৰটো আহিব কিন্তু পহিলা দিনটোতে জানুৱাৰীৰ ইছৰোৰ এই নতুন ছেটেলাইট এক্সপ'ছেটে অধ্যয়ন কৰিব মহাকাশৰ স্পেচ বেছড পলাৰাইজেশ্যন মেজাৰমেণ্ট এক্সৰে এমিশ্যনৰ এক্সৰে সম্পৰ্কীয় বিভিন্ন ধৰণৰ গৱেষণা কৰিব এই ছেটেলাইটে আৰু এয়া ইছৰোৰ হ'ব এই দিশটোত বা এই খণ্ডটোত প্ৰথমটো ছেটেলাইট ইয়াৰ উপৰিও কৃষ্ণ গহ্বৰ ব্লেক হোল অধ্যয়ন কৰিব নিউট্ৰন ষ্টাৰ অধ্যয়ন কৰিব এক্সপ'ছেটে এক কথাত ক'বলৈ গ'লে কৃষ্ণ গহ্বৰ অধ্যয়ন কৰা আমাৰ ভাৰতৰ ডেডিকেটেড মিছন এয়া এক্সপ'ছেট এক্সপ'ছেট মানে এক্স ৰে পোলাৰিমিটাৰ ছেটেলাইট সকলো ইতিমধ্যে সাজু হৈছে আৰু উৎক্ষেপণৰ বাবে যিখিনি প্ৰস্তুতি সেয়া ইছৰোৱে ইতিমধ্যেই কৰিছে আৰু সকলো এই ধৰণে আগবাঢ়িলে ঠিকে থাকে থাকিলে পহিলা জানুৱাৰীৰ দিনটোতে পুৱা 9:10 শ্ৰীহৰিকোটাৰ সতীশ ধাৱান স্পেচ চেণ্টাৰৰ পৰা উৎক্ষেপণ কৰা হ'ব এই ছেটেলাইট এই ছেটেলাইটৰ আছে মূল দুটা ইনষ্ট্ৰুমেণ্ট বা দুটা মূল পেলোড আৰু এই দুবিধ পেলোড হৈছে পলিক্স পোলাৰিমিটাৰ ইনষ্ট্ৰুমেণ্ট ইন এক্স ৰেজ আৰু আনটো হৈছে এক্সপেক্ট এক্স ৰেজ স্পেক্ট্ৰস্কপি এণ্ড টাইমিং আহিবলগীয়া সময়খিনিত ইছৰোৰ বহু মিছন আছে বহুখিনি ইছৰোৱে সাজু হৈছে নতুন নতুন মিছন লৈ আৰু ইছৰোৱে এই আৰম্ভণিটো পহিলা জানুৱাৰীৰ দিনটোৰ পৰাই কৰিবলৈ বিচাৰিছে এই ছেটেলাইটৰ উৎক্ষেপণৰ জৰিয়তে